তো এফালে দেখিছেনে হোটেল পারিজাতৰ খাদ্য আমাৰ মাজত পুৰা ধুনীয়াকৈ ৰেডি হৈ গ'ল তো গাইছ এফালে দেখিছেনে লাই গাহৰি দেখিছেনে কিমান ডাঙৰ ডাঙৰ পিচ গাহৰি মাংস ড্ৰাই ফ্ৰাই দেখিছেনে ৱাও দেখিছে লাই গাহৰি মেইন লগতে এনেকুৱা গাহৰি মাংসৰ পিচ এটা তো নমস্কার বন্ধুসকল পুনৰ স্বাগতম জনাইছো মই অন্য এটা আজি আকৌ বিন্দাস এটা ফুড ব্লগে তো গাইছ আজি আছো ডিব্ৰুগড়ৰ বকুল বাইপাছত গম পাইছনে এখন ধুনীয়া এখন হোটেললৈ আহিছো য'ত আপোনালোকে খুব কম দামতে এসাঁজ ধুনীয়াকৈ খাব পাৰিব ছাগলী মাংসই হওক বা গাহৰি মাংসই হওক বা ব্ৰইলাৰে মাংসই হওক আপোনালোকে ইয়াৰ লোকেল ৰৌ মাছ বাহু মাছ খাব পাৰিব গম পাইছনে তো এতিয়া আপোনালোকক ধুনীয়াকৈ মই আমাৰ হোটেলখন দেখুৱাই দিছোঁ আৰু লোকেশ্যনটো ধুনীয়াকৈ আপোনালোকক কৈ দিছোঁ আজি হোটেলখন হৈছে এইফালে দেখিছেনে হোটেল পাৰিজাত দেখিছেনে এইফালে ধুনীয়াকৈ আছে পাৰিজাত আৰু ইয়াত পাব ভাত ৰুটি পৰঠা মাছ মাংস পোৱা যায় আৰু লোকেশ্যনটো হৈছে এইফালে গুচি গ'লে আপোনালোকে ডাইৰেক্ট বকুল যোনখন ফ্লাইঅভাৰখন আছে ফ্লাইঅভাৰ অকণমান আগত আছে ঠিক আছে মই আপোনালোকক জুম কৰি দেখুৱাই দিছোঁ এইখন আছে ফ্লাইঅভাৰখন এইফালে গুচি গ'লে আপোনালোকে ডাইৰেক্ট আপোনালোকে তিনিচুকীয়া যাবগৈ পাৰিব আৰু এইফালে গুচি গ'লে আপোনালোকে ডাইৰেক্ট ডিব্ৰুগড় টাউন যাবগৈ পাৰিব আৰু নহ'লে আপোনালোকে মৰাণ শিৱসাগৰ গুৱাহাটী ধুনীয়াকৈ যাবগৈ পাৰিব তো আজি অহা হোটেলখন বা ৰেষ্টুৰেণ্টখন হৈছে এইফালে দেখিছেনে দেখিছে হোটেল পাৰিজাত মই আপোনাক অলৰেডি ইয়াত দেখুৱালোঁ ইয়াত কি কি পায় সকলো ৰাতিপুৱা আপোনালোকে ব্ৰেকফাষ্টো ইয়াত পোৱা যায় পৰঠা যিহেতু লিখিছে ৰুটিও দেখিছে এইফালে দেখিছেনে ৰুটি পৰঠা সকলো পোৱা যায় আৰু এতিয়া ধুনীয়াকৈ ইয়াত ভিতৰত সোমাই যাওঁ আৰু ধুনীয়াকৈ আপুনি ইয়াৰ খাদ্যখিনি খাওঁ তো এইফালে হোটেলৰ ভিতৰত সোমাই আহিছোঁ যিহেতু টাইম হৈছে এতিয়া 6:30 বাজিলে ঠিক আছে তো এইফালে আছে অ'নাৰজন নমস্কাৰ কেনেকুৱা খবৰ খাতি তোমাৰ গুড নেমটো জানিব পাৰিম নেকি চন্দ্ৰজ্যোতি দত্ত চন্দ্ৰজ্যোতি দত্ত বোলে এই হোটেলখন খোলা কিমান দিন হ'ল এইখন আজি আপোনাৰ 2021 চনৰ 2021 চনৰ ডিচেম্বৰ বঢ়িয়া তো কেনেকুৱা চলিছে ঠিকে চলিছে তো আপোনাক তোমালোকে বাৰু অলপ কি কি খাদ্য দিয়া এনেকৈ কোৱা অলপ নিজৰ ভাগে বিশেষকৈ আপোনাৰ গাহৰি মাংস ব্ৰইলাৰ মাংস ছাগলী মাছ লোকেল মাছ আৰু স্পেচিয়েলি আমাৰ মাটৰ থালিটো মাটৰ থালিটো অ'কে তো প্ৰাইচবিলাক মানে গাহৰি হওক চবেই খাব পৰা হয়নে বাৰু খাব পাৰিম মানে নিম্ন মানৰ পৰা মানে ওকে বঢ়িয়া তো আজি কি কি বনাইছা আজি আছে গাহৰি আছে লাই গাহৰি ওকে ছাগলী আছে ব্ৰইলাৰ আছে মাছ আছে ওকে তো আজি তাহলে খাম দিল ন ওকে থেংক ইউ তো হোটেলখনটো দেখিছেনে আপোনালোকে ধুনীয়াকৈ আপোনালোকে ফেমিলি লৈ আহি ধুনীয়াকৈ খাব পাৰিব দেখিছে টেবুল আছে 1, 2, 3, 4, 5, 6 ছখন টেবুল আছে ধুনীয়াকৈ ইয়াত বহি খাব পাৰিব যিহেতু এতিয়া টাইমো বহুত হ'ল এবাৰ দেখিছে 5টা বাজিবলৈ হ'ল অলৰেডি তো একো নাই তো টাইম মেটাৰ নাই কিন্তু ইয়াত খানাটো বিশেষকৈ ভাল হ'ব লাগে ধুনীয়াকৈ খাম এতিয়া আপোনালোকৰ ৰিভিউটো কৈ আছোঁ চ' গাইছ এইফালে ধুনীয়াকৈ পাৰিজাতৰ খানা ৰেডি হৈ গ'ল দেখিছেনে কি ধুনীয়াকৈ লোভনীয় আৰু এই থালিখন দেখিছেনে আপোনালোকে মাথো 80 টকাত খাব পাৰিব আৰু কেইবাটাও আইটেমছ দিছে মই আপোনালোকক কৈ দিছোঁ ইয়াত কি কি আছে এইফালে আছে দাইল এইফালে আছে মূলা এটা পাতৰ যোনটো চব্জিটো বনাইছে ঠিক আছে আৰু এইফালে আছে আলু পিটিকা এইফালে আছে চাটনি এইফালে পটল আৰু এইফালে গাইছ শুকান মাছ দেখিছেনে শুকান মাছ যোনটো আমি খাওঁ ভাল লাগিছে শুকান মাছ দিছে আৰু এইফালে আছে আচাৰ আৰু এইফালে আছে বুট দাইল আৰু এইফালে চালাড আৰু এইফালে আছে স্কচ আৰু আলু দেখিছেনে 80 টকাত ধুনীয়াকৈ আপোনালোকে পেট ভৰাই ধুনীয়াকৈ খাব পাৰিব ঠিক আছে আৰু এইফালে আছে বাহু মাছ ধুনীয়াকৈ ফ্ৰাই কৰিছে আৰু এইফালে আছে লাই গাহৰি আৰু এইফালে গাহৰি মাংস ধুনীয়াকৈ ড্ৰাই ফ্ৰাই দিছে আৰু এইফালে আছে চিকেন কাৰী এটা বনাইছে আৰু এইফালে আছে ছাগলী মাংস ধুনীয়া কাৰী এটা ঠিক আছে তো এয়াই হৈছে পাৰিজাতৰ মেইন খাদ্য আৰু এতিয়া ধুনীয়াকৈ খাম আৰু আপোনালোকক ৰিভিউটো দি আছোঁ চ' গাইছ এতিয়া পাৰিজাতৰ মেইন খাদ্য ৰেডি হৈ গ'ল য'ত আপোনালোকে দেখিব পাইছে এইফালে ধুনীয়াকৈ দেখুৱাই দিব তো দেখিছে 80 টকাত তেখেতসকলে কি ধুনীয়াকৈ থালিখন দিছে আৰু ইয়াত এখন স্পেচিয়েল থালিও আছে যোনখনৰ প্ৰাইচ হ'ল 100 টকা তো ধুনীয়াকৈ আপোনালোকে 100 টকা স্পেচিয়েল থালিখনো খাব পাৰে মই 100 টকীয়া থালিখন নাই লোৱা প্ৰথমতে থালিখন ষ্টাৰ্ট দিওঁ মানে থালিখন মানে কি ক'ম আৰু এইফালে জলকীয়া দেখিছে একদম ৰঙা ৰঙা কথাতে পাপৰ চাউলকেইটা বৰ ধুনীয়া চাউল দেই ভাল লাগিছে এতিয়া দাইলৰ পৰা ষ্টাৰ্ট দিওঁ তো এয়া পাৰিজাতৰ প্ৰথম বাইটটো ল'ব লৈছোঁ দাইলটো সুন্দৰ হৈছে তো এতিয়া এইফালে দেখিছেনে গাহৰি মাংস ড্ৰাই ফ্ৰাই মানে কি ধুনীয়া হৈছে চব তো এইফালে ধুনীয়াকৈ গাহৰি মাংসৰ পিচ এটা এইফালে দেখিছে ৱাও সাংঘাটিক চফ্ট গাহৰিটো আৰু
তেনেকে মশলা পাতিও দিয়া নাই আৰু ক্যাপসিকাম দি দিছে ইয়া দিছে ধনিয়া যোনটো ফ্লেভাৰটো পুৰা পাই গছো হালকা সে জলা পাইছো কাৰণ কি জলকে দি দিছে এইটো জলা সবে খাব পৰিব ঠিক আছে ভাল লাগিছে কিন্তু তো এতিয়া খালিখন দি দি আছে এই খাও এফালে আছে মূলা পাটো এটা সবজি দেখিছেনে এফালে মূলা পাটো সবজি আৰু এইফালে আছে আলু পিটিকা যোনটো মই মোৰ ফেভৰেট হয় চাটনি তো চাটনিটো খাই খুব ভাল লাগিছে কাৰণ কেলে মান ধনিয়া চাটনি হয় আফটাৰ লং টাইম বহুত দিনৰ মূৰত মান ধনিয়া চাটনি খাইছোঁ লগতে তেখেতসকলে মিক্স কৰিছে বন্ধাকবি মানে পিচি দিছে ঠিক আছে বন্ধাকবি আৰু মান ধনিয়াৰ লগত এটা যোনটো চাটনি বনাইছে নহয় দিল খুচ কৰি দিলে সেইটোৱে আপোনাক কৈছোঁ তো এইফালে আছে পটল এইফালে আছে শুকান মাছৰ চাটনি বহুত দিন হৈ গ'ল পোৱা নাছিলোঁ শুকান মাছ পামলা মাছ খুবেই ধুনীয়া হৈছে ৱাও ভাল লাগিছে তো এতিয়া এইফালে আছে চানা দাইল ধুনীয়া হৈছে আৰু এতিয়া খাম এইফালে লাই গাহৰি বুজিছেনে লাই গাহৰি চাওক ৱাও দেখিছে লাই গাহৰি মেইন লগতে এনেকুৱা গাহৰি মাংস পিচ এটা মানে থলুৱা জুতিটো ইয়াত পাৰিজাতত পাইছোঁ ইমান মা মছলা নাই দিয়া গাঁৱৰ একদম থলুৱা ষ্টাইলত বনাইছে তেখেতসকলে চুপাৰ এইফালে লাগিছেনে চিকেন কাৰী ইয়াতো লেফ্ট হেণ্ডিয়ে লৈ লৈছোঁ উপায় নাই চব কথা নকৰোঁ এটা পিচ লৈ লৈছোঁ এইফালে চিকেন কিন্তু গাইজ সঁচা কথা ক'বলৈ গাহৰিটো চবতছে বেষ্ট হৈছে ক'বলৈছোঁ এইফালে ছাগলী মাংস কালাৰটো দেখি ভাল হৈছে নিচিনা লাগিছে তো ইয়াৰ অকণমান লৈ লওঁ সুন্দৰ ছাগলী মাংসটো ভাল হৈছে ৱাও টেবলে এটা পিচ কৰি লৈছোঁ কি ধুনীয়া সিজিছে ছাগলী মাংসটো এটা কথা কৈছোঁ ছাগলী মাংস কাৰীকণ ধুনীয়া হৈছে আৰু লগতে ছাগলী মাংস যোনকেইটা পিচকেইটা ধুনীয়া সিজিছে সেইটোৱে ইম্পৰ্টেণ্ট যাতে টানিব লগা যাতে নহয় এইফালে আছে বাহু মাছ ঠিক আছে তো মই আপোনালোকক দেখুৱাই দিলোঁ বাহু মাছ নেখাওঁ কাৰণ কিয় অলৰেডি মাছ মাংস বহুত খাই দিয়া হ'ল বাহু মাছ যিহেতু ফ্ৰাই কৰিছে কিন্তু আপোনালোকক ইমানেই কৈছোঁ আপোনালোকে ইয়াত আহিলে ধুনীয়াকৈ থলুৱা জুতি এটা খাইছে পাৰিব থলুৱা জুতিৰ এটা যোনটো গাঁৱৰ যোনটো ষ্টাইলত সেইটো ইয়াত খাব পাব ঠিক আছে তো এতিয়া এইখন না 80 টকীয়া থলিখন 100 টকীয়া থলিখনত তো আৰু হ'ব 20 টকা ডিফাৰেঞ্চ ঠিক আছে তো 100 টকীয়া থলিখন খাই চাব মজা হ'ব 80 টকীয়াখনো বেষ্ট হয় আৰু গাহৰি মাংস যোনটো লাই গাহৰি বনাইছে বা গাহৰি মাংস ড্ৰাই ফ্ৰাই হওক বা মটনটো হওক এক্সিলেণ্ট হৈছে চুপাৰ হৈছে
একদম ধুনিয়া হৈছে মই মানতে কৈছো আপোনাক আহক খাইছো বয়লা মাংসটো ভাল আছে বেয়া বুলি নাই পোৱা কিন্তু এই গিটা আইটেম যোনটো মই বেষ্ট কৈছো সেইটো বেষ্ট হৈছে ছাগলী আৰু গাহৰি মাংস দুটা আইটেম দিছে এটা হল লাই গাহৰি আৰু গাহৰি মাংস ট্ৰাই পাই সুন্দৰ হৈছে তো এতিয়া এইখিনি খাই লওঁ তাৰ আপোনাক আকৌ লগ পাই আছো তো গাইছ এটা ধুনীয়াকৈ খাইবটো ওলালোঁ এতিয়া আপোনালোকে ইয়াত কি কি পাব মই কৈ দিছোঁ ইয়াত ফাষ্টফুডৰ সকলো আইটেমছ পাব দেখিছেনে এফালে দাদাই বনাই আছে চাওমিন ঠিক আছে এফালে ধুনীয়াকৈ চাওমিন বনাই আছে আৰু আপোনালোকে ম'ম' পাব লগতে মানে ফাষ্টফুডৰ সকলো আইটেমছ ইয়াত পাব ঠিক আছে ফ্ৰী চ' গাইছ ধুনীয়াকৈ খালোঁ হোটেল পাৰিজাতত আৰু সঁচা কথা ক'বলৈ খুবেই ভাল লাগিলে আৰু খুব কম দামতে তেখেতসকলে দিছে 80 টকীয়া থালী বা 100 টকীয়া থালী তো মই আপোনাক প্ৰিফাৰ কৰোঁ 80 টকীয়া থালীখনটো বহুতেই ভাল লাগিলে 100 টকীয়াত 20 টকা ডিফাৰেঞ্চ আপোনাৰ 100 টকীয়া থালীখনো খাই চাব ভাল লাগিলে যদি সেই ভিডিওটো চাই ভাল পায় তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে টিংকে বজাব নাপাহৰিব এনেকুৱা এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ বাই।